So, এতিয়া আমি আছো এই স্কুল লগইন অফ শিক্ষা সেতু পোর্টাল ওকে সো টু আমি এতিয়া প্রমোট বা স্টুডেন্টক ডিমোট অর রিপিটার হিসাবে কেনেকা মার্ক কৰিম এটো মই শো কৰিম এতিয়া ইয়াতে সো স্কুল লগইনৰ ড্যাশবোৰ্ডৰ পৰা আপোনালোকে স্টুডেন্ট ম্যানেজমেন্টত ক্লিক কৰিব স্টুডেন্ট ম্যানেজমেন্টত ক্লিক কৰাৰ পিছত তাতে এটা অপচন পাব প্ৰমোশন অর ৰিপিটাৰ বুলি তাতে ক্লিক কৰিব and then tarpora apnaloke class select koribo kontu class or student ok promote koribo lage so basically niyom mote sobse first jontu sobse dangor class ase etuk koribo lage so moi ta class select korisu class 11 এইটো button to click korile gote keta student select hoi jay so if gote keta student ok promote koribo lage then direct gote keta student select koribo pare এইটো সিলেক্ট নকৰা কি ইন্ডিভিজুয়ালি সিলেক্ট কৰিব পাৰে সো ইয়াতে মই অল স্টুডেন্ট সিলেক্ট কৰিলো এন্ড ইয়াতে অপশনস আছে পাঁচটা অপশন পাবো আপোনালোকে প্ৰমোট ডিমোট ৰিপিটাৰ ড্ৰপ বক্স এন্ড ড্ৰপ আউট সো এতিয়া মই প্ৰমোট কৰিব বিচাৰিলে প্ৰমোটত ক্লিক কৰিম এন্ড কোনটো ক্লাস লাগে এটো সিলেক্ট কৰিম যেনেকা ক্লাস এইবিলাক স্টুডেন্টস অফ ক্লাস 11 অৰ সো মই ক্লাস 12 সিলেক্ট কৰিম এন্ড দেন প্ৰমোটত ক্লিক কৰি দিম এটো হৈ যাব same demote to same procedure demote to class same class ahibo demote ot click kori dile eto hoy jabo same repeater ot click korile then save changes ot click korile ei to the save changes button etot click korile hoy jay drop box ot click korile drop box ot khumai jabo save changes kori click kori dile then drop out ot click korile save changes korile ehote drop out boli mark hoy jabo so a2 procedure ase to promote demote or mark student as repeater to put students in drop box and drop out okay eto eta hol etia drop box er pora keneka pull koribo lage eto moi show kori asu school login dashboard ote mulake ta aro option pabo drop box students boli tate click koribo then tate apnaloke current district belek district to select koribo pare jonto district or student or pull koribo lage block select koribo pare and then cluster select koribo pare jor pora apnaloke student to pull koribo brahmaputra janega eto eta example la asu brahmaputra valley english academy tate view click korim je janega kuntu class ot lage amak যেনেকৈ এটা ক্লাস 10 বুলি আহি আছে আমি ইয়াৰ পৰা ক্লাস সিলেক্ট কৰিব পাৰো কোনটো ক্লাছৰ পৰা আমি ষ্টুডেন্ট পুল কৰিব লাগে সো মই সাপোজ সিলেক্ট কৰিলাম ক্লাস 6 ক্লাস 6 ত যেনেকৈ এটা ষ্টুডেন্ট আছে সো মই সিলেক্ট অল কৰিলাম পুল দা ষ্টুডেন্টছত ক্লিক কৰিম এই যে বাটনটো আছে আৰু শো কৰি দিম পুল দা ষ্টুডেন্টছত ক্লিক কৰিব দেন ইয়াৰ পৰা ক্লাস সিলেক্ট কৰিব কোনটো ক্লাছত পুল কৰিব লাগে যেনেকৈ মই সিলেক্ট কৰো ক্লাস 7 সেকশন এটোত পুল কৰিব লাগে এটো সিলেক্ট কৰি পুল দা স্টুডেন্টস ত ক্লিক কৰি দিলে এটো স্কুলৰ গুছি যাব মানে পুল হৈ যাব এটো স্কুলৰ পৰা কারেন্ট স্কুলত পুল হৈ যাব এই ব্ৰহ্মপুত্ৰ ভ্যালি ইংলিশ একাডেমিৰ এটো স্টুডেন্ট জন্তু ড্ৰপ বক্স আছে এটো কারেন্ট স্কুল যে আছে আমাৰ এই আৰএনআইটি স্কুল এটো একচুয়ালি এটা ডেমো লগইন হয় সো এটো স্কুলত এই ব্লক স্টুডেন্ট আহি যাব জন্তু আপোনালোকে পুল কৰিব সো হেটোৱে প্ৰসিডাৰ আছিল থ্যাংক ইউ